Hello my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ চেপ্টাৰ 8ৰ এক্সাৰসাইজ 8.1 ৰ কোৱেশ্চন নম্বৰ 10 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিঅ'বোৰত মই ইয়াৰ আগৰ কোৱেশ্চন যিমানটা আছে সকলোকেইটা কৰাই দি দিছো যিকেইটা লিংক তোমালোকে ভিডিঅ'টোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে ট্ৰায়াঙ্গেল PQR ৰ Q কোণ সমকোণ আৰু PR + QR = 25 cm আৰু PQ = 5 cm sin p, cos p আৰু tan p ৰ মান উলোৱা সো ইয়াতে কোৱেশ্চনে কৈছে যে PQR ত্ৰিভুজ এটা আছে যেটোৰ Q কোণটো সমকোণ তেনেহলে মই এই ত্ৰিভুজটোক PQR নাম দি দিও আৰু Q কোণটোক সমকোণ ৰাখো তেনেহলে এই কোণটো সমকোণ হয় এটো Q নাম দিছো আৰু বাকি দুইটাক P আৰু R দি দিও এটা হৈ গৈছে PQR ত্ৰিভুজ আৰু Q কোণটো সমকোণ হৈছে এতিয়া কোৱেশ্চনে কৈছে PR + QR = 25 cm PR এখিনি কৰ্ণৰটো PR হৈছে আৰু QR হৈছে এটো বাহু QR এই দুইটা মিলাই প্লাই 25 দিয়া আছে আৰু PQ দিয়া আছে 5 তেনেহলে PQ ঠাইত মই 5 লিখি দিও এতিয়া চোৱা বাকি দুইটা মিলাই প্লাই 25 তেনেহলে মই কি কৰিম ইয়াৰ পৰা যিকোনো এটাৰ ভ্যালু লাম চোৱা মই ইয়াতে এখিনি লিখি ৰাখিছো PR + QR = 25 ইয়াতে লিখি লৈছো তেনেহলে ইয়াৰ পৰা মই PR টো উলাই লও সো PR টো ৰাখি দিছো আৰু QR টো প্লাস হৈ আছে সেই সাইডত গলে 25 ৰ পৰা QR টো মাইনাস হৈ যাব এতিয়া সো PR ৰ ভ্যালু উলাইছো তেনেহলে PR ৰ ঠাইত এই ভ্যালুটো বহাই দিও যে 25 - QR 25 - QR হৈছে PR ৰ ভ্যালু এতিয়া সো দুটা বাহু পাইছো আমি পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি সমকোণ যিকেইটা থাকে হেকেটাত দুটা বাহু দিয়া থাকিলে তৃতীয় বাহুটো উলাব পাৰো পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি সেই কাৰণে ইয়াতে সম মই লিখি লৈছো পাইথাগোৰাছৰ সূত্ৰ মতে এই পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি প্লাই মই এই তৃতীয় বাহুটো উলাই লম QR সোৱা পাইথাগোৰাছৰ সূত্ৰটো হৈছে কৰ্ণ স্কয়াৰ = লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ মুখস্থ কৰি লবা এতিয়া সোৱা কৰ্ণ স্কয়াৰ কৰ্ণ মানে তো এটো নহয় দীঘল বাহুটো কৰ্ণ হৈছে 25 - QR তেনেহলে দি দিও 25 - QR সো ওপৰত স্কয়াৰ আছে স্কয়াৰ ৰাখো এতিয়া সোৱা ইয়াতে আমাক কোৱেশ্চনে sin p cos p tan p তিনিটা ক্ষেত্ৰত p বিন্দুৰ ক্ষেত্ৰত sin cos tan ৰ মান উলাবলৈ কৈছে তেনেহলে মই গোটেই কোৱেশ্চনটোৰ ক্ষেত্ৰত গোটেই ৰিলেচনৰ ক্ষেত্ৰত p কোণটো ধৰি প্লাই মই ভূমি লম্ব এইবোৰ ডিসাইড কৰো সোৱা তেনেহলে এটো যদি কোণ হয় ভূমি এটো হ'ব ভূমিক ভ দি লিখি দিও আৰু লম্বক ল দি লিখি লও সো কোণৰ অপোজিটে লম্ব থাকে ল দি লিখি দিছো আৰু কৰ্ণক ক দি লিখি দিছো কাৰণ আমাৰ আৰু চেঞ্জ কৰিব নালাগে কাৰণ সকলো ক্ষেত্ৰত p কোণটো ধৰিবলৈ কৈছে এতিয়া সোৱা লম্ব স্কয়াৰ আছে লম্ব দিয়া নাই সেই কাৰণে লম্বৰ ঠাইত QR লিখি দিম সোৱা লম্বৰ ঠাইত মই QR লিখি দিছো আৰু স্কয়াৰ আছে লম্বৰ ওপৰত গতিকে QR ৰ ওপৰতো স্কয়াৰ হ'ব প্লাস ভূমি স্কয়াৰ সো p বিন্দুৰ ক্ষেত্ৰত ভূমি এটো আৰু ভূমি দিয়া আছে 5 গতিকে ভূমি ঠাইত 5 লিখি দিছো আৰু ওপৰত স্কয়াৰ আছে স্কয়াৰ দিছো এতিয়া সলভ কৰো এটো সোৱা a - b হোল স্কয়াৰ সূত্ৰত আছে সোৱা a - b হোল স্কয়াৰ সূত্ৰ যদি তোমালকৰ মুখস্থ না থাকে মই ইয়াতে লিখি লৈছো মুখস্থ কৰি লবা a - b হোল স্কয়াৰ = a² - 2ab + b² এই সূত্ৰত আমি এটো ভাঙি লম ইয়াতে a ঠাইত 25 b ঠাইত QR তেনেহলে প্ৰথমতে a² মানে 25 স্কয়াৰ পিছত মাইনাস তাৰ পিছত আছে 2ab তেনেহলে 2 ফৰ্মুলাৰ a মানে হৈছে 25 আৰু b মানে হৈছে QR 2ab + b² মানে QR স্কয়াৰ এতিয়া সো এখিনি আমি সলভ কৰো 25² মানে 25 দুটা পূৰণ হৈ আছে আৰু 25 দুটাক পূৰণ কৰিলে 625 হয় এটো আমি জানো বা তোমালোকে পূৰণ কৰিও চাব পাৰা যে 25 পূৰণ 25 কিমান হয় 625 এই হ'ব তাৰ পিছত মাইনাস আছে মাইনাস ইয়াতে আছে 2 * 25 2 * 25 50 হৈ যাব আৰু লগতে QR আছে QR প্লাস QR² যেনেকুৱা আছে তেনেকুৱা দি দিছো এটো সোৱা এইখিনিত মই এই ইয়াকে মই সূত্ৰত ভাঙিছো তাৰ পিছত ইকুৱেলৰ সেই পাৰত আছে কি QR² আৰু 5² মানে হৈছে 25 এই সেটটো লিখি দিও এইখিনি QR² + 25 সোৱা এইখিনি তো ইয়ালৈকে মানে ইয়াকে সূত্ৰত ভাঙিছো a - b হোল স্কয়াৰ সূত্ৰত ইয়ালৈকে ভঙা হৈছে তাৰ পিছত ইকুৱেল আছে ইকুৱেল দিছো তাৰ পিছত এইখিনি যেনেকুৱা আছে তেনেকুৱা বহাইছো ইয়াতো কৰিছো এতে অলপ এইখিনি ক্যালকুলেট কৰিছো
তাৰপিছত ইকুৱেলৰ সেই পাৰৰখিনি যেনেকুৱা আছে তেনেকুৱা লিখি দিছোঁ এতিয়া চোৱা ইয়াতে কিউ আৰ স্কুৱেৰ তাতো কিউ আৰ স্কুৱেৰ প্লাছৰ আছে মানে কটাকটি যাব কাৰণ চোৱা কেনেকুৱা এই কিউ আৰ স্কুৱেৰটো প্লাছৰ আছে নহয় এই চাইডটো আহিলে মাইনাছৰ কিউ আৰ স্কুৱেৰ হৈ যাব আৰু এই চাইডত অলৰেডি প্লাছৰ কিউ আৰ স্কুৱেৰ আছে প্লাছৰ কিউ আৰ মাইনাছৰ কিউ আৰ ইয়াতে আহিলে কটাকটি যাব তেনেহ'লে সমান সমান থাকিলে ইকুৱেলৰ অপজিটতো কটাকটি যায় মনত ৰাখিবা এতিয়া চোৱা বাকি কি আছে এই চাইডত আছে 625 মাইনাছ 50 কিউ আৰ আৰু সেই চাইডত আছে 25 এতিয়া চোৱা আমাৰ লাগে কিউ আৰটো তেনেহ'লে মই কিউ আৰ ৰাখোঁ মাইনাছ 50 কিউ আৰ আৰু ইকুৱেলৰ সেই চাইডত 25 আছে আৰু 625টো ইয়াতে প্লাছ হৈ আছে সেই চাইডত গ'লে মাইনাছ হৈ যাব 625 এতিয়া চোৱা ইয়াতে মই ক্যালকুলেট কৰিলোঁ মাইনাছ 50 কিউ আৰ সেই চাইডটো আগত ক্যালকুলেট কৰোঁ চোৱা মাইনাছৰ 625 প্লাছৰ 25 ক্যালকুলেট কৰিলে মাইনাছৰ আনসাৰ হ'ব আৰু চোৱা 625ৰ পৰা 25 গ'লে 600 থাকি যাব এতিয়া এটা কাম কৰোঁ মই কিউ আৰটো ৰাখিলোঁ কাৰণ আমাৰ কিউ আৰৰ ভ্যালু লাগে আৰু দুই সাইডে মাইনাছ আছে কাটি দিওঁ সেই সাইডত 600 আছে আৰু এই সাইডৰ 52 পূৰণ হৈ আছে সেই সাইডত গ'লে 52 হৰণ হ'ব এতিয়া চোৱা এটু কটাকটি কৰো 0 0ত কাটিল 5 দি 60 5 12 60 হয় 12 লিখি দিছো এতিয়া সো কিউ আৰ উলাই গৈছে কিমান 12 এতিয়া আমাৰ এই কিউ আৰটো লাগিছিল এইটো আমি উলাই দিছো এতিয়া সো কিউ আৰ যদি 12 হয় তেনলে ইয়াতে 25 মাইনাস কিউ আৰ ঠাইত মই 12 বহুৱাই দিছো 25 ৰ পৰা 12 গলে কিমান থাকিব 13 থাকিব মানে পি আৰ উলাই গৈছে 13 এতিয়া সো এটা বাহু পাইছো 12 এটা 13 এটা 5 এতিয়া আমি এই sin p cos p tan p উলাব পাৰিম তেনলে এতিয়া সোৱা এটা এটা কে উলাও কাখতে উলাই আছো সোৱা প্ৰথমতে sin p এতিয়া সোৱা মই ইয়াৰ আগৰ সব কোৱেশ্চনত মই এটাই বস্তু দেখুৱাই আছো যে লক ভক লব মানে লম্ববাই কৰ্ণ হলে sin cos tan বকবাই কৰ্ণ হলে cos লম্ববাই ভূমি হলে tan তোমালোকে এইটো এনেকা মুখস্থ কৰি ৰাখিবা যে লক বক লব সিৰিয়ালি তাৰ পিছত প্ৰথমটো sin দ্বিতীয়টো cos তৃতীয়টো tan এনেকুৱা সাইনৰ ৰিলেশন হৈছে লম্ববাই কৰ্ণ সেই কাৰণে লক দিছো cosৰ ৰিলেশন হৈছে ভূমিবাই কৰ্ণ সেই কাৰণে cos দিছো ভক দিছো আৰু tanৰ ৰিলেশন হৈছে লম্ববাই ভূমি সেই কাৰণে লব দিছো এতিয়া সো ইয়াতে আমাৰ প্ৰথমতে sin p লাগে তেনেহলে p বিন্দু কোণ কৰি প্লাই সাইনৰ ৰিলেশন হৈছে লম্ববাই কৰ্ণ তেনেহলে p বিন্দু কোণ কৰিলে লম্ব হ'ব এটো কৰ্ণ হ'ব এটো তেনেহলে ইয়াতে ইয়াৰ ভ্যালু কিটা বহুৱাই দিও ওপৰত লম্ব তলত কৰ্ণ তেনেহলে ইয়াতে লম্ব কিমান আছে p কোণৰ লম্ব হৈছে 12 আৰু p কোণৰ ক্ষেত্ৰত কৰ্ণ হৈছে 13 এতিয়া সো sin p ৰ ভ্যালু লাই গৈছে 12/13 এতিয়া আমি cos p ৰ ভ্যালু লাম cos p সো cosৰ ৰিলেশন হৈছে ভূমি বাই কৰ্ণ p কোণক কোণ ৰাখি প্লাই সো ভূমি হ'ব এটো কৰ্ণ হ'ব এটো তেনেহলে ভূমি ওপৰত তেনেহলে 5 ওপৰত আৰু সো ভূমি বাই কৰ্ণটো ভূমি 5 আছিল দি দিছো আৰু কৰ্ণ কিমান পি কোণৰ ক্ষেত্ৰত কৰ্ণ হৈছে 13 তেনেহলে কৰ্ণ তলত তেনেহলে 13 তলত এতিয়া সো cos p ৰ ভ্যালু লাই গৈছে 5/13 এতিয়া আমি tan p ৰ ভ্যালু লাম সো tan p ৰ ভ্যালু কি হ'ব সো tanৰ ৰিলেশন হৈছে লম্ব বাই ভূমি লম্ব ওপৰত ভূমি তলত আৰু p কোণৰ ক্ষেত্ৰত লম্ব হ'ব এটো আৰু ভূমি হ'ব হেতু লম্ব ওপৰত গতিকে লম্ব এটোটো গতিকে 12 ওপৰত আৰু ভূমি তলত তেনেহলে ভূমি আছে ইয়াতে কিমান 5 সো p কোণৰ ক্ষেত্ৰত লম্ব এটো ভূমি এটো লম্ব ওপৰত ভূমি তলত হৈ গৈছে এতিয়া সো তিনিটা ভ্যালু আমাক কৈছিল sin cos tan p ৰ কথা কৈছে sin p cos p tan p উলাই দিছো ইয়াতে অংকটো সমাপ্ত হৈ গৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা আৰু ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ